রাতি পাবলে আর কিমান প্রহর বাকি দিখতে সূৰ্য দেৱে উদ্ভাসিত হওঁ এরা কালকৃত যুবরাজ একমাত্র ভগ্নী মোর স্নেহর দৈব কি অন্য করি মথুরার রাজকারী অন্য করি কঙ্কর হৃদয় বসে যাব আজি এক অজন্ম আরো এই কথাই আজি মোর অন্তর দহিষে কালকে দুঃখ নকৰিব যুবরাজ এই যে জগতরে চিরন্তনের রীতি পুত্র হলে পরকন্যাই গৃহ শোভা করে আর কন্যা হলে পর গৃহ শোভাবর্ধন করে তথাপিও কালকেতু যুবরাজ এই কথা না মনে মোর অবুঝ পরাণে ভাষায় কালকেতু অন্য রাঞ্জে কিমান কঠিন যুবরাজ পিতৃ মাতৃ এবার কোন হাতে নিজ কন্যা অসীম জনের হাতত করে সমর্পণ যুবরাজ তথাপিও কালকেতু যুবরাজ মহন্ত বসুদেৱৰ দৰে যোগ্যজনৰ হাতত ভগ্নীক অৰ্পণ কৰিবলৈ পায় মই অতিশয় আনন্দিত নিশ্চয় যুবরাজ দৈবকীৰ বাবেই বসুদেৱেই উপযুক্ত বৰ কালকেতু অবক্ষণ চাপিছে ওচৰত এক হল দৈবকীৰ বিবাহ যোৱা কালকেতু সিংহদ্বাৰত দৈবকীৰ যৌতুকৰ সামগ্ৰী সহ হয় হস্তে ৰাত ৰাতি সকলোবোৰ কৰাগৈ প্ৰস্তুত ভাল যুবরাজ যাবা যাবা যাতে কত প্রতি রই না যায় ভাল যুবরাজ
বসুদেব যুবরাজ দাদা দয়কী দাদা দয়কী দাদা দয়কী না কান্দিবি দয়কী না কান্দিবি সকল লুত করে হিক্তম করিবি তই তোর বিদায়র বা বেজার নিদিবি আরো কঙ্কর হিয়াত ক্ষমা কৰা দাদা এই ভগ্নীক তোমাৰ অতি অভাগিনী মই দয়কী নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ কিয় তই মোক অপৰাধী কৰিব খুজিছ দয়কী শৈশৱৰ পৰা যি অকপট স্নেহেৰে বান্ধি ৰাখিছিলি এই অভাগা দাদাৰক তাক মই কেনেকৈ পাহৰিম দয়কী দয়কী ময়ো দাদা চিৰ ঋণী তোমাৰ ওচৰত নাপাহৰো জীৱনত তোমাৰ এই অকৃত্ৰিম স্নেহ দাদা দয়কী নাকান্দি মহন্ত বসুদেৱ যুবরাজ আজি এই শুভক্ষণত মোৰ মৰমৰ ভগ্নী মথুৰাৰ উজ্জ্বল ৰত্নদ্বীপ তোমাৰ হাতত অৰ্পণ কৰিল সৰলা অবলতাই অবোধ বালিকা পদে পদে হ'ব পাৰে শত দুখ শত অপৰাধ ক্ষমাই ভূষণ জানি অৰ্ধাংগিনী ভাবি সৰ্বদুখ তাইৰ মাৰ্জনা কৰিবা বসুদেৱ যুবরাজ আদেশৰ কদাপিতো নকৰো লঙ্ঘন আদেশ নহয় বসুদেৱ যুবরাজ এয়া মোৰ অনুৰোধ মাত্ৰ তোমাৰ প্ৰতি দয়কী পতি ব্ৰহ্মা পতি বিষ্ণু পতি ত্ৰিনয়ন আর পতিয়ে তিরতার আসলের ধন দেবতার তোরে জ্ঞান করিবি সদায় পালিবি আদে সর্বদা স্নেহ শ্রদ্ধা ভক্তি প্রীতি সম্ভাষণ তই সকলোকে জনাবি বিশেষ দাদা তোমাৰ আদেশ মই পালিম সৰ্বদা দয়কী তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ এই জগতত পাই কেইজনে দাদা দিয়া আশীৰ্বাদ বিদায়ৰ বেলাত তজু উপদেশ সাৰোগত কৰি আগবাঢ়ি যাব পাৰো যেন জীৱন বাটত আশীর্বাদ আশীর্বাদ এরম দৈবকী পথিয়াই তোক দূর দূৰলৈ কিবা তই থাকিম মই সেই নগ্নকাৰে তথাপিতো প্ৰাণ ভৰি মই দিছো আশীৰ্বাদ তহঁত দুয়োৰে যুগ্ম জীৱনত হৰ গৌৰী বসতি হওক হৰ গৌৰী বসতি হওক হৰ গৌৰী বসতি হওক উঠাব কৰে ও তোমার স্নেহর ভগ্নী দৈবকী
আজি মই তোমালোকক নিজেই ৰথৰে ভাগ জৰি ধৰি থৈ আহিম দুয়োকে যদুপুৰীত গৈ। অনা নাৰীগণ, মাংগলিক ৰুলিত ধনীয় দৈৱকী বসুদেৱক জনোৱা বিদায় সম্ভাষণ। অতহস্য শূন্য গগনত কোন হেরো মূর্খ কম জি দৈবকের বিয়া পাতি মহা হমারু হেরে আপন পাহরা কয়ে মূর্খ কঙ্খ এই দৈবকের গর্ভজাত অষ্টম সন্তানে সংহার করিবত অবলীলা ক্রমে মরণার দিন তো দুরন্ত কাক সাপি আহে দিনে দিনে তারে আজি অপূর্ব ঘোষণা তারে আজি অপূর্ব ঘোষণা তারে আজি অপূর্ব ঘোষণা দৈৱকীৰ অষ্টম সন্তানে সংহাৰ কৰিব মোক মনত পেলা কংখ সেই ধূপজ্যোতিৰ অভিয়ান মনত পেলা কংখ সেই ধূপজ্যোতি অভিয়ান মনত পেলা কংখ সেই ধূপজ্যোতি অভিয়ান অতি সঁচা মনত পৰিছে সেই ধৈৰ্যতিৰ অভিশাপ আনন্দতে আজি আপোন পাহৰা হৈ পাহৰিছো নিজৰেই ভূত ভৱিষ্যত ওৰাই দিছে মোক আকাশী বাণীয়ে সাৱধান কৰি দিছে কৰ্তব্য নিজৰ কালকেতু আসু আসু তোমরা হচ্ছে পালিব দেখি ঘৰুৱা বিজুলী বেগেৰে তপ তীক্ষ্ণ তৰোৱাল আনন্দত উন্মত্ত প্ৰজা পলাক লৈ নাই নাই মৃত্যুৰ কোনো নাই শত্ৰু সকলোটি বধ কৰা যাকে যতে পোৱা বলিয়া ততাৰ হাতে তুলন্তে অনাই জোৰে জোৰে মেলি দিয়া প্ৰজাসাগৰ আনন্দৰ উৎসৱ হওক ধ্বংসৰ ধুমুহা ধুমুহা যোৱা যোৱা তেওঁলোকে
এই মহাকাল কালকেতুৱে কৰিছো অংগীকাৰ বলয়ৰে ঘণ্টা বাজিব এবে সিংহ নাদ কৰি কপিব দেৱতা না আকাশে পাতাল সৃষ্টি হব মহা প্ৰলয় ৰক্ত মেতা দেহৰ ভৰতে তলবল হব সমগ্ৰ মথুৰা হত্যা কৰিবে ধ্বংস কৰিবে সৃষ্টি কৰিবে প্ৰলয়ৰে প্লাৱনে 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 বসুদেৱ মোৰ নতুন নীতিৰ বসুদেৱ তুমি মোৰ নতুন নীতি আৰু স্নেহৰ ভগ্নী দয়কী ভৱিষ্যত ভাগ্যলোভী মোৰ দুয়োজনে নিশ্চয় কাণ পাতি শুনিলা যি মিলন বন্ধনেৰে বান্ধি দিছিলো তোমালোক দুয়োটিকে সেই মিলনে আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে হেনো কণ্ঠৰ মৰণ ইয়া ভৰা মৰম যি কৰিছিল প্ৰদান তাৰেই ফলস্বৰূপে আজি পাইছো মই সুন্দৰ প্ৰতিদান অচিৰতে হেনো কণ্ঠৰ মৰণ কি কৰিবা বসুদেৱ কি কৰিবা অমৃতত গৰল উঠিল অমৃতত গৰল উঠিল কিন্তু কংসৰ মৰণ জানো ইমান সহজ কংসৰ মৰণ জানো ইমান সহজ বেশ কথা সেয়ে হব নমন্যথা স্নেহ মমতা মোৰ আছিল যতমানে বিসৰ্জিত সকলোটি এই মুহূৰ্ততে সম্বন্ধৰ নাগ পাক গেলো দলিয়াই খড়গাঘাতে তৈপকি কৰিম শিৰচ্ছেদ মুক্ত হব খোজা মোৰ মৃত্যুৰ দুৱাৰ তম বিৰুদ্ধ কৰি চিৰকাললৈ শান্ত হোৱা যুৱৰাজ মানৱ দৈবাধীন দৈৱকী দম্ভালি অতিক্ৰম কৰিব খোজাটো বাটু লতাহে মাথো বসুদেৱ অন্য হাতে যুৱৰাজ ভগ্নী হত্যা মহাপাপ মহাপাপ ভগ্নী হত্যা যদি মহাপাপ হয় মহাপাপ দাদা কিবা হেতু অনৰ্থক মই লব লাগে মৃত্যুদণ্ড আজি কিবা হেতু মথুৰাৰ
এই, ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় কলংক সানিছা দাদা? কিয় কিয় কিয়? হাসি! নাই তোর কোনো অপরাধ, অপরাধ নহে কোনো মথুরার প্রজা। যতময় অপরাধ এ মহাবীর কংসর। নে কে কোয়া খুদে কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ? বসুদেৱ, কলে জানো শুনিবা সঁচা। ৰজা তুমি সৰ্বশক্তিমান, সকলো কৰিব পাৰা ইচ্ছাতে তোমাৰ। নিশ্চয় সঁচা হওক মিছা হওক, ন্যায় কিম্বা অন্যায়, সবাৰ বিধান হৈ ইচ্ছাতে তোমাৰ। আৰু সেই গৰ্ভতে আজি তোমাৰ শিৰে সীমাত্ৰিকো লংঘিছে। হত্যা কৰি ভগিনী তোমাৰ নিজৰ মৰণকো তুমি ৰোধিব খুজিছা। বসুদেৱ, পৰিহাস তুমি মোক নালাগে কৰিব। বিলম্বই ঘটাব পিঠিনি। তোমাৰ কথাই সঁচা। বীৰময় ৰজাময়, যেনেই ইচ্ছা মোৰ তেনেই বিধান। প্ৰথমতে দ্ৰব্যকে কৰিম সংহাৰ, আৰু তাৰ পাছত চাম ভালদৰে দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে কিদৰে কৰিব পাৰে কণ্ঠক নিধন। হাই পিশাচী, সাজু হ, সাজু হ, সাজু হ পিশাচী, তই মৃত্যুৰ বাবে। সাজু আছো, সাজু আছো দাদা, মই প্ৰত্যেক মুহূৰ্ততে। কিন্তু দাদা ধুৰুপ জানিবা, বীৰ তুমি, সৰ্বশক্তিমান, তথাপিতো দেখা পাই সন্মুখত আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা। জীৱা ধৰে তুমি কপিছা ভয়ত, মৃত্যুৰ নামত তোমাৰ ভগ্নী দৈৱকী নহয় বিচলিত। হয় যদি মৃত্যু মোৰ স্বামীৰ আগত। নাই দেৱী, তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি অকাতৰে হাঁহি মুখে কৰিম গ্ৰহণ। সঁচা কথা যুৱৰাজ, এনে কাৰ্য অতি অশুভ। নাৰী হত্যাৰে, ভগ্নী হত্যাৰে কলংকৰ কালিমা সানি ক্ষত্ৰিয় ৰখি বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা। এনে কাম কৰা যদি ইচ্ছাটো তোমাৰ, যুগে যুগে জগতৰ বীৰৰ সমাজে হত মুখে তোমাকে কৰিব গঞ্জনা। গঞ্জনা নলব তোমার নাম রাজতে ফিরাতে। লাজতে ঘৃণাতে আৰু তাৰেই ভয়ত গাখীৰ খুৱাই মহাবীৰ কংসই বীৰ বুলি পৰিচিত হব জগত। বঢ়িয়া বঢ়িয়া তোমাৰ যুক্তি। হিতাকাংক্ষী তুমি মোৰ মৃত্যু
পুত্ৰ বসুদেৱ। আৰু আছে সহজ উপায়। উপায়? কি উপায় বসুদেৱ? কি উপায়? অ ৰাজন, দৈৱকীও থাকিব জীয়াই। আৰু ৰাজন, তোমাৰো নহব একোকে অনিষ্ট। সেইবাবে মই কৰজোৰে কৰিছো মিনতি। দিয়া দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দান। অসম্ভৱ, অসম্ভৱ বসুদেৱ। দৈৱকীৰ প্ৰাণদান নহয় সম্ভৱ। তার পরিবর্তে রাজন, তার পরিবর্তে তার পরিবর্তে রাজন, দৈবকীর গর্ভজাত প্রতিটি সন্তান যে মুহূর্ততে ভূমিষ্ঠ হব, এটি এটি করি আনি তুলে দিম মই তোমার হাত। নিষ্পাপ শিশু হব তুমি নিষ্কণ্টক রাজন, নিজ ইচ্ছা মতে। স্বামী, নজনাবা এনেকুৱা প্ৰাৰ্থনা। সৰগৰ দেৱ শিশু সৰল নিষ্পাপ, সিহঁতৰ প্ৰাণ বিনিময়ে জীৱন ভিক্ষা মোৰ নাই প্ৰয়োজন স্বামী, নাই স্বামী, ভাবিছোৱা বসুদেৱ, পাৰিবানে সঁচাকৈ প্ৰতিজ্ঞা পালিব? আৰু পাৰিবানে বিষৰ জীৱ সন্তানৰ স্নেহ? যদি পাৰা, নাই মোৰ অলপ তোমাৰ মুখলৈ চাই মুক্তি দিব পাৰো অৱশ্যেই। শক্তিধর নরপতি তুমি, প্রজা আমি আশ্রিত তোমার। দুর্বল আমার পরা প্রবল শক্তিরে আপন ইচ্ছারে প্রতি মুহূর্ততে কাঢ়ি নিব পারো তুমি জীবা আছে সকলো আমার। তথাপিতো কও শুনা ৰাজন, কথা মই নকওঁ কদাপি। সাক্ষী কৰি চন্দ্ৰ সূৰ্য গ্ৰহ তৰা নক্ষত্ৰ মণ্ডলী স্পৰ্শ কৰি নিজ পত্নীৰ ক্ষীৰ যে কৈছো এই লগনত তব সন্মুখত, তাক মই অক্ষৰে অক্ষৰে কৰিম পালন। প্রতিশ্রুত আজি মই নিজ প্রতিজ্ঞার। প্রতিশ্রুত আজি বসুদেৱ, এতিয়াই প্ৰথমতে কৈ দুইজনে চাবলৈ স্থিৰ নেতে চিহ্নহীন নিজ সন্তানৰ নিজকে কৰাকৈ প্ৰস্তুত।
ধন্য ধন্য কালকেতু, ধন্য ধ্বংস করা, হত্যা করা, সৃষ্টি করা, প্রলয়র প্লাবন। বুঝক জগৎ, বুঝক জগতে কঙ্কাল শক্তি, কঙ্কাল বীরত্ব, কঙ্কাল কিমান পরাক্রম। লীলা বন্ধ করা রাধা, লীলা বন্ধ, লীলা কি কৰিবি কাজি? ধ্বংসলীলা বন্ধ কৰিব লাগে। পাপি অখিল, দেবী ভগবান নিশি ওসরতে